আপোনালোকৰ এই দিনকেইটা কেনেদৰে চলিছে ৰাইজ? মোৰ কিন্তু বিৰাটেই বেয়া দেই, এইকেইদিন বহুত ডাৱৰীয়া, ক'তো যাবও পৰা নাই, সেইবাবে ভিডিঅ' কৰিব পৰা নাই। আজি সন্ধিয়া চাহকাপ খাই অলপ বহিছিলোঁ, মই এনেই বহি থকা দেখিব নোৱাৰি মায়ে আকৌ বগা কাপোৰ এখন দি কৈছে, ফুল ল। মই আকৌ বোলো এইখন কি, এইখনত কৈছে কি ফুল কৰ বোলে। বোলো কি ফুল, যি পাৰ তাকে কৰ, এতিয়া মাতৃয়া দেশ কেনেকৈনো অমান্য কৰোঁ, সেইমতে কাম আৰু। সঁচা ক'ব গ'লে আজি প্ৰথম এনেদৰে কাপোৰত ফুল বনাব লৈছোঁ। আপোনালোকে বাৰু কোনে কোনে এনেদৰে ফুল বনাই পাইছে কমেণ্ট এটা কৰিবচোন। পিছে এবাৰ ইউটিউবটোত নোচোৱাও নহয়, এবাৰ চাইছোঁ এই ফুলটো আৰু সেইমতেই লাগি গৈছোঁ আৰু কৰিব। আশীৰ্বাদ কৰিব যাতে এনটো ভাল হয়। বাহ কি আচৰিত, দেখিছেনে বাৰু, মেনেটো পেহলি বাৰ মিহিত চকা মাৰ দিয়া, মই কিন্তু এক্সপাৰ্ট দেই। পিছে আপোনালোকে কেনেকুৱা পাইছে দেখি আপোনালোকৰো মতামতটো লাগিব নহয়, মই ভাল লাগিছে বুলি ক'লে জানো হ'ব। কমেণ্ট এটা কৰি জনাবচোন ভাল লাগিছে নে বেয়া লাগিছে। বাৰু আজিলৈ আহিছোঁ, বাই বাই।